So hey guys, welcome back to my YouTube channel. আৰু আজি আমি এটা ধামাকা খানা কৰি আছো ধামাকা খানা এটা খাম আজি তো আগৰ নিচিনা আমি চাৰিজন সাতজনমান আছো আৰু যিকেইজন আছে দেখাই দিছো এইকেইজন ল'ৰা hey guys আৰু আমি গোটেইখিনি মিলি আজি এটা ধামাকা খানা খাম সো খানাত কি ভিডিঅ'টো চাই থাকক আকৌ আজি এটা বনাই দিওঁ তোমাৰ ৰখি থাকিবি দিয়া লোৱা থাকিবি বস্তু এটা বনাম গাইজ দেখিছে মাংস বনোৱা একদম আমি চেফ লৈ আহিছোঁ সুদূৰ কলকাতাৰ পৰা এয়া একদম তেখেতে দুখন আটা নহ'লে মাংস বনাবই নোৱাৰে একদম সুদূৰ একদম ব্লগত যাব বছ এইফালে চাই দিব এবাৰ অঁ গাইজ পোনপ্ৰথমে আপোনালোক দেখাই দিছোঁ ইয়াত মাংস কেৰাহীত পৰা একদম বক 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 বককৈ উতলি আছে আৰু এইফালে খাই আছে ভাই তুমি কি খাই আছা তুমি কি খাই আছা কি খাই আছা ব্ৰইলাৰ পেটু খাই আছে আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক একদম ফাইনেলি আমাৰ খানা ক্লিয়াৰ হৈ গৈছে আৰু এইফালে আমাৰ পুলিনে ধুনীয়াকৈ একদম মাংস কেৰাহীৰ পৰা একদম পূৰা উলিয়াই আছে দেখাই দিছোঁ এবাৰ আমাৰ এয়া মাংস আৰু ইয়াত আছে জোলখিনি গোটেইখিনি কাঢ়ি ধুনীয়াকৈ আমাৰ ৰান্ধনি হ'ল পুলিন আৰু এতিয়া ধুনীয়াকৈ খাম একদম পূৰা ডিছ পাৰি ৰেডি হৈ আছোঁ আৰু এইফালে আছে ভাত বলক এতিয়া ভাতকেইটা ধুনীয়াকৈ খাই লওঁ আৰু খাই মেলি একদম আপোনালোকৰ এণ্ডত লগ পাই আছোঁ একদম ভাত কিমান লাগিব ক দিয়া যিমান দিয়া সিমান খাম আৰু গাইছ এইফালে চবকে ভাত ৰেডি কৰি আছে দিদি আৰু তাৰপিছত একদম মাংস মেইন এই খেৰ পৰি গ'ল দেই খেৰ মোৰ ইয়াত খেৰ পৰি গ'ল মাংস একদম এবাৰতে দি একদম পাত ভৰ্তি কৰি একদম চবলৈ যিমান পৰে একদম মাৰি দিম না চুচি পাছে দিয়া মোক দিয়া দেৰিছে মাংস মেইন জোলখিনি পিছত উলিয়াবি কে আহিবা আৰু আমাৰ এইফালে মাংসখিনি কালাৰটো নুঠিলে মানে কি হ'ল একো নাই চলি যাব 7জন ল'ৰাই 3 কেজি মাংস কি লাগে আৰু ইয়াতকে দবাই দিম পুৰা একদম এই তসমাত তুমি কমা পিচু গাছ আমাৰ এতিয়া ভাত একদম পুৰা একদম বিলাই মেলি মাংস চাংস বিলাই মেলি পুৰা ক্লিয়াৰ হৈ গ'ল আৰু এইফালে সকলোৱে একদম বহি একদম ধুনীয়াকৈ একদম এসাঁজ মাৰিম একদম আজি একদম পানী যাতে বোলে আনচোন গ্লাছ মোলে কি গ্লাছ লাগে পানী যাতে বোলে আনচোন গ্লাছটো কোনে মাৰি দিলে এটা লৈ ল'বা বুলিলে মোক নিজে লৈ গৈছে কি এখন মাৰি দিয়া নাই আমাৰ পানী এটা বনি তনে খালি মই খাই দিম ৰ বেয়া পাইছে যেতিয়া বঢ়িয়া থাকি যাক অনেক খাই দিয়া ন আকৌ ল'ব আছে ভাত ঐ তোমাৰ চচটো ওচৰত আনি থ'ব লাগিছিল পানী মানে পিয়াজ খোৱাটো বাইছে